अरे पूनम, आज क्या बनाने वाली हो? मैं कब से इंतजार कर रहा हूँ। अरे विस्कू, रुको जरा, सबर करो। আজি কি শিকাম? আইডিয়া। আজি বদমাছ দুটাৰ বাবে কিবা ইণ্টাৰেষ্টিং বনাম। খুব ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। ভিডিঅ'টো শেষলৈকে চাব দেই। अरे वाह, चलो चलो जल्दी सिखाओ। Get started. আজি যিটো বস্তু বনাবলৈ লৈছোঁ তাৰ বাবে এখন কাগজত এনেকুৱাকৈ ষ্টিক বনাই ল'ব। তাৰপিছত তাৰ ষ্টিকৰ লগত এনেকুৱাকৈ ষ্টিকডাল অহা যোৱা কৰিব পৰাকৈ এডাল বনাই ল'ব আৰু টিচু পেপাৰ এখন এনেদৰে মই দেখুৱাৰ দৰে কাটি ল'ব। কাটি লোৱাৰ পিছত মই যেনেদৰে দেখাই আছোঁ তেনেদৰে ৰাউণ্ড কৰি টিচু পেপাৰখন অকণমান আঠা লগাই দিব। তাৰপিছত টিচু পেপাৰখন এনেকুৱাকৈ দি দিব যাতে সেইটো স্প্ৰিঙৰ নিচিনা দেখা যায়। অকণমান পানী স্প্ৰে কৰি দিব, তেতিয়া খুব ধুনীয়া হ'ব। अरे पूनम, पानी क्यों स्प्रे करूं? अरे बाबा, मैं जैसा बोल रही हूँ वैसा करो। যেনেকৈ কৈ আছোঁ তেনেকৈ কৰক। ধুনীয়া এটা বস্তু, ইণ্টাৰেষ্টিং, বহুত ধুনীয়া বনিবলৈ গৈ আছে। চাবচোন দেই, ইমান ভাল লাগে নহয় এইবিলাক বনাই। মোৰ কেঁচুৱাটোৱেও খুব ভাল পাইছে, চাইছে। তাক লাৰিব দিয়া নাই বাৰু, চিৰি দিব। এনেকুৱাকৈ কাগজ এখনত ড্ৰ কৰি ল'ব এটা পাতৰ নিচিনা। তাক কাট কৰি গ্ৰীণ কালাৰৰ কাগজ থাকিলে ভাল। মোৰ নাছিলে, চ' মই হোৱাইট কাগজখনকে গ্ৰীণ কালাৰ কৰি এনেকুৱাকৈ ফ'ল্ড কৰি দিলোঁ, যিটো খুব ধুনীয়া লগা হয়। अरे वाह पूनम, तुमने अपना दिमाग लगाया और ग्रीन कलर नहीं था तो तुमने ग्रीन कलर का लिप ग्रीन कलर करके बना लिया। तुम्हारा जवाब नहीं। মোৰ লগত এনেকুৱাকৈ বনাওকচোন, ইমান ধুনীয়া বনিব নহয়। আপুনিও ভাবিব, এইটো কি বনালোঁ ন। अरे पूनम, इसे क्या कपड़ा पहना रही हो तुम? हाँ বাবা, পেনিক মত হো। চাওকচোন, আগতে চাব দিয়া সকলোৱে শিকি লওক, সকলোৱে বনাওক। তাৰপিছত কমেণ্ট বক্সত এটা কিউট চা কমেণ্ট কৰক। আমাৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক। ये तो लग रहा है मेरा कोई नया दोस्त बन रहा है पूनम। मुझे ऐसा लगा। हाँ, वाओ, ये कितना प्यारा बना। এনেকুৱা अमेजिंग ইণ্টাৰেষ্টিং ভিডিঅ' পাই থাকিবলৈ প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক এণ্ড ডোণ্ট ফৰগেট টু লাইক। पूनम, तुमने ये क्या कर दिया? तुमने तो वक्त बदल दिया, हालात बदल दिए। अरे रुको, आज का फैक्ट तो बताओ। অ'কে, আপুনি জানেনে সম্পূৰ্ণ জৈৱিকভাৱে পালন কৰা এৰী পলুৰ মানদণ্ড অতি উত্তম আৰু দেশৰ লগতে বিদেশত এৰী পলুৰ মৰ্যাদা আৰু পৰিচয় সুকীয়া, যাৰ বাবে অসমৰ এৰী পলুৱে বিশ্ব দৰবাৰত এক সুকীয়া পৰিচয় লাভ কৰিবলৈ সক্ষম হোৱাত ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় ব্যৱসায়ীসকল অসমলৈ ঢাপলি মেলিছে। অসমৰ এৰী পলুক ইংৰাজীত আছাম চিল্ক ৱৰ্ম বুলিও কোৱা হয়। আমি কাগজেৰে বনোৱা এৰী পলুটো যদি ভাল লাগিল প্লিজ লাইক কৰি দিয়ক, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক এণ্ড ডোণ্ট ফৰগেট টু শ্বেয়াৰ। থেংকছ ফৰ ৱাচিং। থেংক ইউ।